Hello everyone, I'm Miss Blog and Study Lab in Notinotum Blogola Apnalo Hokoloke Sagatum Zanaisu. Ratipazi Heto Ahiazi Corpai Siluhi He Azi, Katibihu Karne, Tulohi, Pulitu Rulo, Etia Taikini, Mosika City Coilusu Zate, Hondier Agote, Saki Dier, Zazuka Hini Coilo Bobaru, Aretuama Notunke Peralto Bonaisilu, Pura Huai Nebaru, Bakin de Quarikimbaru Apnaloko Keneko Ami, Azi Katibihu Palon Corisu. So video to Apnaloke Hekaloke Sabo. What does on the co? What does a co? Gubur Dixu, co? Who does so? Amea, nominal, another, huh? Bahar, good is it, Loy? A dump put up, Loy? Kill us, eh? Saki, yes, of the grass. Oh, co, oh? Co, কাতি বিহুত যেহেতু মেইনলি পথাৰত চাকি দিয়া হয় হে প্ৰথমতে অকমান পুহৰ থাকোতে ভাবিলু পথাৰৰ চাকি গছকে প্ৰথমতে দি লোৱা যাওক হে কাৰণে ইয়াতে পথাৰৰ চাকি দিবলে এতিয়া আহিছো আৰু ইয়া সমুখত গুতে বুকা এতিয়া বুকা পাৰ হৈ যাব লাগিব এখিনি হৈছে আমাৰ মাটি দেখিছে বুকা কি অৱস্থা হৈ আছে আৰু বলক পাৰ হৈ গৈ আপোনালোকক চাকি দিয়াখিনি দেখুৱাই দিওঁ বাৰু আৰু এই ধানৰ চাওক একদম কি ধুনীয়া হৈছে এটো বেলেগৰ ঘৰ এই কোণৰ পৰা এইখন গুতে আমাৰ খেতি আৰু এখিনি কাটা হৈ গল আৰু ইয়াতে এতিয়া চাকি দিম আৰু এনেক বাহৰ বনাই আনিছো দেখিছা তলফালে জুম কৰি আৰু ইয়াত পুটি ললো বাহৰ খুটিটোৰ ওপৰত আপোনালোকক মই দেখুৱাইছিলোঁ যে মই গুতেখিনি চাকি দিয়া বস্তু এখন দুনাত হজাই আনিছিলোঁ আৰু সেইখিনি এতিয়া বাহৰ খুটিটোৰ ওপৰত ধুনিয়াকে থৈ দিছে এনেকে থলে বস্তুখিনি পৰি না যায় পৰি যোৱাৰ চান্স না থাকে চাকিটো ধুনিয়াকে জ্বলি থাকিব সেই কাৰণে এনেকে দিয়া হয় বাৰু আৰু এতিয়া চাকিটো জ্বলাই দিব চাকি দি আমি ইয়াতে হেৱা লৈ লম হেপি না যাও বুকা আছে বুকা হেপি তোমার সাথে যাই কলগেটা আছে না তাতে কলগেটাত খুশি দিয়াছন পুরি যাবা দেখা পুরি যাবা বুকা বুকা আছে হৈ গ'ল আমাৰ চাকি দিয়া আমি ইয়া চাকি দিব আহিছিলোঁ আৰু ইয়া চাকি দি উঠিলোঁ তাৰপিছত এইখিনি গোটেই পিছফালৰ এইখিনি যিখিনি দেখিছে এইখিনি গোটেইখিনি আমাৰ ধান আৰু এইখিনি আছিলে এইখিনি কাটিলে বাৰু আগতে আছিলে এইখিনি কাটিলে আৰু ইয়া চাকি দি আমাৰ মিষ্টুক লৈ ফেলে গ'ল আৰু এটা বহুত বোকা আছে চ' ওপৰত যাওঁ আৰু এতিয়া আন্ধাৰ হৈ গ'ল যিটো বোকা গছকিছিলোঁ না পুৰা বোকা সোপা খচিলোঁ ক্লাবৰ আমাৰ দমকল এটা আছিলে তাত থলোঁ আৰু এইজনী আমাৰ মোৰ ভাইটিৰ ছোৱালী হয় তাইক লৈ আহিছিলোঁ বহুত ফটিজা একদম বহুত ডিষ্টাৰ্ব কৰে আৰু ইয়াত চাকি জ্বলাই থৈ আহিলোঁ আপোনালোকে দেখা পাইছে পথাৰৰ মাজত চাকি দিলোঁ চাকি দি কিনে আমি এতিয়া ঘৰলৈ যাওঁ আৰু ঘৰত বহুত কিবা কিবি আছে সেইখিনি দেখুৱামগৈ আৰু ইয়াত তুলসী গছ ধুনীয়াকৈ ৰুই লৈছোঁ আজি ৰোৱা এইটো মাটিমাহখিনি ধুনীয়া গজালি মেলিছে না নাৰিকল মাটিমাহ বুট Stay. Kick. Couldn't say, I die. I die. I die, cause, huh? I
আৰু আমাৰ এইটো নতুনকৈ বনোৱা ভঁৰাল হয়, আজি ওলাইছে, আজি লৈছোঁ আৰু ধান থোৱা ভঁৰাল। এইফালে ধানটো সোমাই দিব, ভিতৰত পৰি যাব আৰু ওলাওঁতে সেইফালে ওলাব লাগিব। এতিয়া ইয়াৰ ওপৰত আকাশ বন্তি জ্বলাম আৰু এইটো ঔটেঙাৰ খোলত দিয়া হয়। আমাৰ ফালে মানে ঔটেঙাৰ খোলত দিওঁ, আপোনালোকৰ ফালে কিয় দিয়ে নাজানো বাৰু, যোনে য'ৰ পৰা চাই আছে ভিডিঅ' তেখেতসকলে বুজি ল'ব। আৰু আমি ঔটেঙাৰ খোলত দিওঁ আৰু বাৰটা মাহৰ কাৰণে বাৰডাল খলিতা দিওঁ, দি কিনে জ্বলাওঁ। বাৰটা হ'ব আৰু এইজোপা নাৰিকল, নাৰিকল ডাঙৰ গছ নাই আমাৰ, চ' নাৰিকলৰ তলতো দিওঁ বস্তিত, চ' ইয়াতে দি দিওঁ, ইয়াতে দি দিছোঁ। আমাৰ গৃহস্থ নিয়ে দি দিছে বাইদেৱে। আৰু এতিয়া এই নাৰিকলৰ নাৰিকলজোপাৰ তলতে এইজোপাই নাৰিকল আৰু ইয়াতে দি দিছোঁ আৰু আমাৰ যিহেতু এইটো ৰাস্তা দেখিছে আপোনালোকে, এইটো ৰাস্তা এতিয়া ৰাতি ভালকৈ দেখা নাপাব। এইটো আমাৰ ৰাস্তাটো মেইন ৰাস্তা, এইটো ওচৰতে আছে আৰু এইটো ৰাস্তা, এইটো আমাৰ চাইডত পুখুৰী আছে আৰু এইফালে আমাৰ ঘৰ লাইটো, ঘৰৰ লাইটবিলাক জ্বলি থকা দেখিছে। আৰু আমি ইয়াতে ৰাস্তাটো দিওঁ, আজি পদূলিৰ মুখত দিওঁ, মানে পদূলিৰ মুখত দিওঁ, বস্তিত দিওঁ, তামোলাবাৰীত আৰু ঘৰৰ ভিতৰত প্ৰত্যেকটা ৰুমতেই আৰু চবতে দিওঁ আৰু চাকি। চাকি এয়া বস্তিত এই ৰাস্তা দেখিছে দুইফালে কোলা কোলা পৰহকেইটাহে চিনি পোৱা হৈছে আৰু। তাৰপিছত এইফালে ঘৰত ঘৰত এই চোতালত এই আকাশ বন্তি আৰু ঘৰৰ ভিতৰত আছে সুধিবলৈ। আমি ঘৰত আমাৰ কাতি বিহু কেনেকৈ পালা হয় সেইটো আপোনালোকক ফাৰ্ষ্টৰ পৰা গোটেইখিনি ধুনীয়াকৈ দেখুৱালোঁ। ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাব, আৰু ভাল যদিহে পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু বহুত নতুন নতুন ভিডিঅ' আহি আছে, চ' মোৰ চেনেলটো যদিহে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।